এইফালে ডেৰ বছৰৰ মূৰত আৰু পূজাৰ কাৰণে ফাৰ্ষ্ট টাইম বিয়াৰ পিছতে আমাৰ ঘৰলৈ আহিছে। মানে সিহঁতি পূজা বন্ধত ঘৰলৈ আহিছিলে আৰু তেনেকৈ ছাডেনলি প্লেনিং এটা হ'ল। ৰাতিপুৱা 11টামান বজাত আহি পালে আমাৰ ঘৰলৈ আৰু মই সিহঁতৰ কাৰণে এইফালে ব্ৰেকফাষ্ট ৰেডি কৰিলোঁ। পূজাই কৈ আছিলে যে একো তেনেকৈ ৰেডি নকৰিবলৈ কাৰণে, কিন্তু তথাপিও ন ফাৰ্ষ্ট টাইমৰ কাৰণে আহিব যেতিয়া এইফালে পূজা, হান্তৰাজ দা, বিবেক দা, তেওঁলোকৰ কাৰণে চিকেন পোলাও, তাৰপিছত কিবাকিবি নাস্তা আছিলে আৰু এইফালে আমি ওলাই গ'লোঁ ফুৰিবলৈ কাৰণে। ক'ত গৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালেহে গম পাব। আৰু ভাবিছোঁ আপোনালোকক স্বাগতমটো জনাই দিওঁ বুলি। হেল্ল' এভৰিৱান, আছালামু আলাইকুম এণ্ড নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল সমীমছ ৱৰ্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল, আলাই কৰাত মোৰো ভালে, আৰু আজিৰ ব্লগটো বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সেইটো কাৰণে অলপো স্কিপ নকৰাকৈ চাব, ঠিক আছে? বহুত আগৰ পৰাই ভাবি আছিলোঁ যে 7 কিলোমিটাৰ ৰিজৰ্টলৈ যাম, আৰু সেইদিনাখন যিহেতু মিলিও গ'ল ন, আৰু চাবচোন এনেকৈ ফ্ৰেণ্ডছ লগত থাকিলে ভাল লাগে, ফ্ৰেণ্ডছ হওক বা ফেমিলি হওক, ৰিজৰ্টত গৈ ভাল লাগে ন। চবেই ধুনীয়াকৈ পানীত এনজয় কৰি আছে একদম। নেটৱৰ্কটো পোৱা নাই চাগে ন? সেইফালে আমি ভাবিছোঁ যে প্ৰথমতে ৰিজৰ্টখন অলপ ভালকৈ চাই লওঁ আৰু তাৰপিছতহে আমি পানীত নামিম। কিমান দিনৰ পিছত আকৌ অলপ পালোঁ, ওৱান এণ্ড হাফ ইয়াৰ পিছত নেকি। এইফালে যে ক'ৰবাত মিউজিকো বাজি আছে ন, যিটো চাগে ইয়াতে থাকে নেকি ন, মানুহ এজনো আছে ওপৰত আছে। যাব লাগে।
পানীত অলপ দেৰি এনজয় কৰাৰ পিছতে খানা আহি গ'ল। আমি যি যি অৰ্ডাৰ কৰিছিলোঁ, ইয়াত ৰাইচ আছে, মিক্স ডাল, তাৰপিছত চিকেন আছিলে, চিকেন কাৰী, তাৰপিছত পূজা আৰু মই দিছিলোঁ, মানে মোৰ কাৰণে দিছিলোঁ মই ভেজ চাওমিন, আৰু পূজাই দিছিলে চিকেন চাও, তাৰপিছত আজহাৰে দিছিলে ৰাইচ আৰু পনীৰ, চিলি পনীৰ দিছিলে। আৰু এইফালে আমাৰ সবৰে ভোক লাগি গ'ল, কাৰণ সেইটো টাইমত 4:30 বাজি গৈছিলে, খোৱা বোৱা কৰা হৈ গ'ল। আৰু এইফালে এতিয়া আমি ওলাই দিছোঁ, ইয়াৰ নাইট ভিউটো খুব বেছি ধুনীয়া, নাজানো আজি কিমানখিনি দেখাব পাৰিছোঁ, কাৰণ চাবচোন বেছি যদি ভিডিঅ' কৰি থাকোঁ তেন্তে এনজয়মেণ্টটো নোহোৱা হৈ যায় ন, সেইটো কাৰণে যিমানখিনি পাৰোঁ মানে দেখাবলৈ কাৰণে ট্ৰাই কৰিছোঁ, আৰু আজি খুব বেছি আমি এনজয় কৰিলোঁ। এইফালে ভাবিলোঁ যে ওলাই যোৱাৰ আগত আপোনালোকক এবাৰ নাইট ভিউটো দেখাই দিওঁ বুলি। আৰু সেইদিনাখন যে দিনটো কেনেকৈ যে মানে সিহঁতৰ লগত পাৰ হৈ গ'ল ন, একো ক'বই নোৱাৰিলোঁ, ইমান কম টাইমৰ কাৰণে আমি লগ পালোঁ, কিন্তু যিয়ে হওক লগ যে পালোঁ ন ইমান দিনৰ মূৰত, সেইটোৱে মানে বেছি ভাল লাগিছে। আৰু আশা কৰিছোঁ যে আকৌ সোনকালে যাতে আমি লগ পাওঁ। আৰু আপোনালোকে বাৰু কমেণ্ট কৰি জনাবচোন দেই ব্লগটো কেনেকুৱা লাগিলে, মই ইমান বেছি ব্লগত একো শ্বেয়াৰ কৰা নাই কিয়া, মই ভাবিছোঁ যে গোটেইখিনি ৰিজৰ্টখনত যি যি আছে গোটেইখিনি মই এটা শ্বৰ্টছত শ্বেয়াৰ কৰিম। আৰু 7 কিলোমিটাৰ ৰিজৰ্ট কোন কোন গৈছে কমেণ্ট কৰি সেইটোও জনাব দেই।